देख रहे हैं नेशन लाइव, हर पल आपके साथ। असम राज्य के नरबाली जिले के अंतर्गत दिघेली ग्रामीण में हर साल की तरह इस बार भी श्री विषहरि थान में विषहरि पूजा का आयोजन किया गया। इस पूजा में दूर दूर से आए भक्तों की भीड़ देखने को मिलती है। नरबाली जिले की जनता भी इस पूजा में बढ़ चढ़कर हिस्सा लेती है। बता दें कि ये विषहरि पूजा 3 दिन तक मनाया जाने वाला थान है। এইখন দক্ষিণ পূব নলবাৰী অঞ্চলৰ এই দীঘেলি গাঁৱত ঐতিহ্যমণ্ডিত এখন পীঠ আমাৰ বিষহৰি থান। তো এই বিষহৰি থানত প্ৰতি বছৰে প্ৰায় 15-20 হাজাৰ ভক্ত আহি ইয়াত মাক পূজা অৰ্চনা কৰে। আৰু আমিও সৰু কালৰে পৰাই যেতিয়াই জনা হৈছোঁ তেতিয়াৰ পৰাই আমি মা বিষহৰিৰ শ্ৰীচৰণত প্ৰতি বছৰে এপাহ ফুল বন্তি প্ৰজ্বলন কৰাৰ মানস থাকে। আৰু এইখন পীঠ অকল নলবাৰী জিলাৰ কাৰণে প্ৰসিদ্ধ নহয়, গোটেই অসমৰ যিসকলে জানে ভক্তপ্ৰাণ ৰাইজসকল আহে, তো গোটেই অসমৰ পৰা মানুহ ইয়াত আহে আজিৰ দিনটোত। তো ইয়াত কোনো ব্যস্ততাৰ কথা নাই, আমি ব্যস্ত যদিও ভগৱানৰ ওচৰত মাৰ ওচৰত আশীৰ্বাদ লোৱাৰ কাৰণে সময়কণ আমি উলিয়াবই লাগিব। আৰু মাৰ আশীৰ্বাদতে আমি যিখিনি কৰি আছোঁ আৰু এই অঞ্চলটোৰো উন্নয়ন যথেষ্ট হৈছে, মাৰ আশীৰ্বাদত হৈ আছে আৰু অনুষ্ঠানটোৰো উন্নয়ন দিনক দিনে হৈ আছে। আৰু মানুহে সকলো ভক্তপ্ৰাণ ৰাইজে আহি ইয়াত কোনো বিনা চৰ্তই দান দক্ষিণা মানে দি এই অনুষ্ঠানটো আগবঢ়াই লৈ যোৱাত সহায় কৰি আছে। এই ক্ষেত্ৰত চক মানে গোটেই কথাটো হৈছে, আমাৰ ধৰ্মীয় গোটেই কথাটোৱে হ'ল বা ঈশ্বৰৰ গোটেই কথাটোৱে হ'ল যে বিশ্বাসে মিলয় হৰি তৰ্কে বহুদূৰ। এই কথাটোকে আমি মানো যে যিয়ে যিধৰণে বিশ্বাস কৰে সেইধৰণে তেওঁলোকে হয়তো ফলো পায়। কাৰণ ইয়াত আমি তেনেকুৱা বহুত কথাই শুনিছোঁ যে বহুত মানুহে তেওঁলোকৰ যি মানস এই মানস কৰি ইয়াক আহে তেওঁলোকে এনেধৰণৰ ফলাফল পাইছে। এতিয়া এইটোত কিমান বৈজ্ঞানিক সত্যতা আছে এই কথাটো বেলেগ কথা, কিন্তু বিশ্বাসটো মানে আমি নুই কৰিব নোৱাৰোঁ। বিশ্বাসৰ ওপৰতে বহুত কথা চলে আৰু তেনেকেই ইয়াত এই ধৰণৰ বিশ্বাসটো বা মানে আচলতে বৰ ঘনীভূত হৈছে, কাৰণ ইয়াত বহুত ভক্ত হয়, তেওঁলোকৰ মনোবাঞ্ছা পূৰণ হ'ব বুলি আমাক কথা হয় আহে সমগ্ৰ অসমৰ পৰা আহে। ইয়াতো ভোগ আমাৰ প্ৰায় 6,500লৈকে হৈছে। যোৱা বছৰ আমাৰ প্ৰায় 7,500লৈকে হৈছে, 6,500 নহয় যে ইয়াত বহুত হাজাৰ হাজাৰ মানুহে ভোগ খায়। মানে আমি ক'ব নোৱাৰোঁ ক'ৰ পৰা মানুহ ইমান আহি যায়, আৰু ভোগ আমাৰ কোনোদিন ইয়াত শেষ হোৱাৰ কথা নাহে। ভোগ আমাৰ যিমানেই মানুহ নহওক ভোগ আঁঠি যায়, আৰু বহুত মানুহে আমাৰ ইয়াত ভোগ দিয়ে। যে ভোগ দিয়া মানুহৰ সংখ্যা আমাৰ লিষ্টটো মানে প্ৰত্যেক বছৰে এনেকৈ বাঢ়ি গৈছে যে আমি আচলতে অভাৱনীয় এইটো এই তাৰ হেৰিটো এটা স্বতঃস্ফূৰ্তভাৱে অভাৱনীয়ভাৱে আগবাঢ়ি গৈছে। আৰু কি অনুষ্ঠান আচলতে আমাৰ এই পূজাখনৰ প্ৰতিষ্ঠাপক কোন আছিল আমি ভালদৰে নাজানো। আমি গম পোৱা মতে এতিয়াৰ পৰা প্ৰায় 200 বছৰ আগতে আমাৰ এগৰাকী গাঁৱৰ মানে প্ৰমুখ ব্যক্তি এজনে তেতিয়া তেখেতে আৰম্ভ কৰা বুলি আমি শুনিছিলোঁ। ঠিক তেনেদৰে আহি আহি ক্ৰম বিকাশ হৈ হৈ আজি এইটো অৱস্থা পাইছেহি। আৰু সাৰ্বজনীনভাৱে অনুষ্ঠান কৰা অনুষ্ঠিত হ'ল আজি প্ৰায় 40 বছৰ ভৰি দিলে সাৰ্বজনীন হিচাপে। ইয়াৰ আগতে মানে এনে ৰাজহুৱা অৱস্থাত হোৱা নাছিল আমাৰ পূজাখন, কিন্তু প্ৰায় 200 বছৰ আগতে এই থানখন স্থাপিত হৈছিল আৰু পূজা আৰম্ভ হৈছিল। ইয়াত বলি বিধান চলে, ইয়াত বৰ্তমান বলি বিধান চলে। কি কি বলি দিয়া হয় ইয়াত? এতিয়া আমাৰ বলি বিধান প্ৰথাত যিবিলাক আছে সকলোবিলাকে হয়। শক্তিপীঠত যিবিলাক বলি দিয়ে হাঁহ পাৰ মহ আদি কৰি পাঠ ছাগলী গোটেইখিনিয়ে হয়। যাৰ মনত ভক্তই যেনেকৈ বিচাৰে তেখেতসকলে যিটো ফল পায় তেখেতসকলৰ মনোবাঞ্ছা পূৰ্ণ কৰাৰ কাৰণে তেখেতসকলে ইয়াত মানে যিটো উৎসৰ্গা কৰে সেইটো বলি হয়।